Hello everyone, welcome and welcome back to my channel. Namaskar, morosmi apnol sokoloke mor notun eta video loi punor bar shagotom janaisu. Aji moi apnalokok dekhabole bisarisu ghorote ami earrings kene dore banabo paru. Amar ghorote thoka kisuman bostu byabohar kori ami oti sohojote earrings banabo paru aru aji moi banam gamusa phulor ejori earrings aru apnalokok dekham kene ke banaisu ekebai sohoske mo banabole chesta korim. আপনালোক জুন সকলে ঘরতে নিজে ইয়ারিংস বনাম বলি ভাবি আছে তেওলোকৰ কাৰণে এই ভিডিওটো খুব সহায়ক হ'ব বুলি মই ভাবো আৰু কি কি বস্তু লৈব মই ফাস্টতে আপোনালোকক দেখাই লৈছো এয়া মই প্ৰথমতে লৈছো এটুকুৰা ডাঠ কাগজ আৰু এয়া দেখিছে কিমান ডাঠ হয় আৰু এটো কি হয় মই আপোনালোকক কৈ দিছো এটো হৈছে জুতাৰ বক্স বক্সৰ হয় তাৰ পৰা মই ইকন কাটি লৈছো আৰু হেতু এটো সকলো ঘরতে ইনো থাকে আর এটো বেশি সুবিধা হবো আমার বেস্টু বানাব কারণে যেহেতু এটুকা বেশি ডাঠ হয় ডাঠ হলে ভাল হয় যদি ইয়াতকে পাতলা হয় অল্প দিগদার হয় বানাব কারণে লেহুকা টাইপর হয়ে পড়ে সেইটো কারণে মই এটু লৈছো আর বাকিখিনি আপনাদের দেখাম আৰু লাগিব এখন গামোচা যেহেতু গামোচা ফুলৰ বনাওঁ সেইটো কাৰণে অবভিয়াছলি গামোচাখন লাগিবই আৰু এই গামোচাখন আমাৰ ইউজ নকৰা হয় ইয়াতে মাজতে অলপমান কিবা কিবি দাগ লাগিলে সেইটো কাৰণে আমি এখন ব্যৱহাৰ নকৰোঁ আৰু সেইটো কাৰণে মই ইয়াৰ পৰা বনাম বুলি ভাবিছোঁ আৰু গোটেই বস্তুখিনি মই দেখুৱাই দিছোঁ এয়া আৰু এইটো হাফৰটো মই লৈছোঁ শ্বেপটোৰ কাৰণে আৰু এইটো মই এটা মোৰ জোখত লৈ লৈছোঁ আপোনালোকে নিজৰ জোখত এটা বনাই ল'ব শ্বেপ প্ৰথমতে মই ডাঠ কাগজখনত এই হাফৰটোৱে ধুনীয়াকৈ শ্বেপটো আঁকি আঁকি ল'ম এয়া মই প্ৰথমটো আঁকিলোঁ আৰু এনেদৰে টোটেল চাৰিটা এনেকৈ ৰাউণ্ড মই আঁকি ল'ম ধুনীয়াকৈ এয়া মোৰ চাৰিওটা আঁকি হৈ গৈছে এতিয়া মই এটা এটাকৈ গোটেইকেইটা কাটি ল'ম এয়া মই চাৰিটা গোল ধুনীয়াকৈ কাটি উলিয়াই ল'লোঁ লগতে মই গামোচাখনৰ পৰা এয়া দুটুকুৰা কাটি ল'লোঁ আৰু এই ক্লিপটো মোক কৰিবলৈ থাকি গ'ল এয়া মই ধুনীয়াকৈ জোখত দুটুকুৰা গামোচাখনৰ পৰা কাটি ল'লোঁ এতিয়া ছাইডকেইটা এয়া অকণ অকণকৈ এয়া কেঁচিখনে মই কাটি দিছোঁ এনেদৰে কাটি দিলে আঠা লগাওঁতে আমাৰ অকণমান সুবিধা হয় সেইটো কাৰণে মই ছাইডকেইটা এনেকৈ কেৰচিয়া কেৰচিয়াকৈ কাটি দিছোঁ এতিয়া মই বগা কাগজৰ এয়া দুটা ৰাউণ্ড কাটি লৈছোঁ টোটেল চাৰিটা ৰাউণ্ড লাগিব মই প্ৰথমতে দুটা ৰাউণ্ড এয়া কাটি লৈছোঁ এতিয়া এই ৰাউণ্ডকেইটা মই এই ডাঠ কাগজটোৰ ওপৰত লগাই দিম তাৰ পাছত আমি গামোচাৰ এইখিনি আঠা লগাবলৈ অলপ সুবিধা হ'ব সেইটো কাৰণে মই এই বগা কাগজ টুকুৰা এয়া লগাই লৈছোঁ আৰু এতিয়া মই এয়া এনেদৰে আঠা লগাই ল'ম দুই পাততে এনেদৰে মই আঠা লগাই ল'ম দুই পাততে আৰু সেয়া হৈ গ'ল প্ৰথম পাত লগতে এতিয়া মই লগাম আকৌ বগা কাগজ সেইটো কাৰণে মই এয়া জোখত কাটি লৈ পেলাই আঠা লগাই বেক চাইডে ফুলি পাতৰ লগাই দিছোঁ আৰু ইয়াৰ ওপৰত মই আৰু অকণমান ডাঠ কাগজ লগাম সেইটো কাৰণে মই এয়া জোখত কাটি লৈছোঁ কাটি লৈ পেলাই এতিয়া ইয়াত আঠা লগাই পেলাই মই ফুলি পাতৰ বেক চাইডে লগাই দিম এয়া মই ধুনীয়াকৈ আঠা লগাই লৈছোঁ এয়া বেক চাইডে মই লগাই দিলোঁ ধুনীয়াকৈ এনেদৰে মই দুই পাততে লগাই ল'ম এয়া আৰু এতিয়া মই ইয়াত এটা ফুটা কৰি লৈছোঁ যাতে মই ওলোমাকৈ বনাম এই ফুলিযোৰ সেইটো কাৰণে সেইটো লগাবৰ কাৰণে মই প্ৰথমতে পিং এটাই ফুটা উলিয়াই লৈছোঁ এয়া মই লগাই ল'লোঁ ধুনীয়াকৈ এতিয়া ফুলিযোৰৰ বেক চাইডটো যিহেতু এনেকৈ ডাঠ কাগজ লাগি আছে সেইটো কাৰণে দেখিবলৈ বেয়া লাগিব সেইটো কাৰণে মই গামোচাখনৰ বগা অংশটো এয়া হাফৰটো জোখত এয়া পেনেৰে আঁকি লৈ মই কাটি ল'ম এয়া মই ধুনীয়াকৈ আকৌ
পেনেৰে আঁকি ললোঁ। এতিয়া মই এই দুটা শ্বেপ মই ধুনীয়াকৈ কাটি লৈ উলিয়াই লওঁ। তাৰপাছত এই শ্বেপ দুটা মই ফুলি যোৱাৰ বেক চাইডে আঠা লগাই পেলাই লগাই দিম। তেতিয়া আমাৰ ফুলিযোৰ যিহেতু পিন্ধোতে ঘূৰি যায় তেতিয়া বেক চাইডটো দেখিবলৈ আমাৰ বেয়া নালাগে। এতিয়া চাইজক মই লগাই আছোঁ, সেয়া মই ধুনীয়াকৈ বেক চাইডে লগাই দিলোঁ। এতিয়া ফুলিপাত আমি পিন্ধোতে যেতিয়া ঘূৰ খাই যাব বা বেক চাইডটো ওলাই পাব তেতিয়া দেখিবলৈ ইমান বেয়া নালাগে। সেয়া মই ধুনীয়াকৈ লগাই লৈছোঁ। এয়া ফাইনেলি মোৰ ফুলিযোৰ ৰেডি হৈ গ'ল। এতিয়া আহক পিন্ধি চাওঁ কেনেকুৱানো লাগে। এয়া মই আপোনালোকক পিন্ধিও দেখাই দিছোঁ। তো আপোনালোকে দেখিলে কেনেকৈ বনালোঁ আৰু আশা কৰোঁ আপোনালোকে শিকিব পাৰিছে আৰু ধৰিব পাৰিলে কেনেদৰে বনাইছোঁ। আৰু আশা কৰোঁ ভিডিঅ'টো সকলোৱে ভাল পালে, আৰু যদি ভাল পালে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ আৰু লগতে আপুনি যদি মোৰ চেনেলত প্ৰথম আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব। পুনৰ অন্য এটা ভিডিঅ' লগ পোৱাৰ আশাৰে আজিলৈ আহিছোঁ। বাই বাই গাইছ।